সম্পৰ্কবোৰ বৰ ধুনুকা হৃদয়ৰ বৰ পাতল হ'ব ধৰিলে। খং অভিমানে ঢাকি পেলাই মৰমক। সময়ৰ অজুহাতত হেৰুৱাও আপোনাক। হেৰুৱাৰ হেজাৰটা কাৰণ থাকিলেও এটা কাৰণ মাথো ৰাখক আপোনজনক ধৰি ৰখাৰ। কাৰণ আপোনজন লগত থাকিলেহে বুজা যায় ভালপোৱা আপোনাৰ মূল। সেইবাবে কৈছোঁ অৱহেলাত কেতিয়াও হেৰাই যাব নিদিব আপোনজনক। সম্পৰ্কবোৰ হৃদয়ৰ পৰা গঢ়িব, শব্দৰে হ'ব মাথো লাঘৱ, হৃদয়ৰ পৰা কেতিয়াও নহয়। তেওঁক কেতিয়াও নেহেৰুৱাব যি আপোনাৰ হাজাৰ অৱহেলাৰ পাছতো আপোনাকেই ভাল পাই থাকে। সেইবাবে অৱহেলাবোৰ কমকৈ কৰিবচোন। আপোনজনক আপোন কৰি ৰাখিব সযতনে মৰমেৰে।